হেল্ল' এভৰিৱান, মোৰ ভাল, আশা কৰিছোঁ আপোনালোকৰো ভাল। আৰু এয়া চাওক, মই সজনাৰ পাত ছিঙি আনিলোঁ আৰু আজি মই সজনাৰ পাতৰ খাৰ বনাম। তো আহক ফ্ৰেণ্ডছ, আজি মই কেনেকৈ সজনা পাতৰ খাৰ বনাওঁ আপোনালোকক দেখুৱাম। আৰু সজনা পাতৰ খাৰ কাৰণে মই লৈ লৈছোঁ ইয়াতে সিদ্ধ চাউলৰ খুদি। এয়া চাওক, ঘৰৰ এইখিনি সিদ্ধ চাউলৰ খুদি। আৰু এতিয়া মই এইখিনি সিদ্ধ চাউলৰ খুদিখিনি মই পানীৰে এনেকৈ ভিজাই দি থৈ দিলোঁ। এয়া চাওক। আৰু এতিয়া মই সজনাৰ পাতখিনি বাছি ল'ম। তো ফ্ৰেণ্ডছ, এয়া চাওক, মই সজনাৰ পাতখিনি এনেকৈ বাছি ধুই আনিলোঁ। আৰু এইফালে মই কেৰাহী গৰম দি দিছোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে, সজনা পাতখিনি দি দিছোঁ। আৰু এইখিনি ঘৰৰে খাৰ হয়। এয়া চাওক, মই বটলত ভৰাই থৈ দিছোঁ। মই এক বাটি লৈ লৈছোঁ। এয়া চাওক, এতিয়া মই খাৰখিনি দি দিছোঁ। এতিয়া অলপ বাঢ়ি দিছোঁ। পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ। মই 2 চামুচ এড কৰিছোঁ। আৰু নিমখখিনি দি মই অলপ খুন্তিৰে লাৰি দিম। নিমখ খুন্তিৰে এনেকৈ অলপ পালট কৰি দিম সজনাৰ পাতখিনি। আৰু মই ইয়াতে কেইটামান কেঁচা জলকীয়া দুফাল কৰি লৈছোঁ। আৰু এইখিনি আদা আৰু শুকান জলকীয়া মই শিলনোড়াত বাটি লৈছোঁ। আৰু এতিয়া মই এইখিনি এড কৰিছোঁ। আৰু অলপ লাৰি দিছোঁ। খাৰ আৰু মছলাখিনি দিয়াৰ পিছত মই 1 পৰা 2 মিনিট টাইম সজনাৰ পাতখিনি ভাজি ল'লোঁ। এয়া চাওক। আৰু এতিয়া এড কৰিম মই পানী। মই পানীখিনি অলপ বেছিকৈ দি দিছোঁ, কাৰণ চাউলৰ খুদিখিনি সিজিব লাগিব। আৰু এইফালে মই পানীত ভিজাই দি থোৱা চাউল এতিয়া এড কৰিম। আৰু মই অলপ পানীখিনি বেছিকৈ দিলোঁ, কাৰণ চাউলখিনি সিজিব লাগিব। চাওক, আৰু এতিয়া মই ল' ফ্লেমত এইখিনি সিজিবলৈ দিম। আৰু মোৰ খাৰখিনি উতলিছে। এয়া চাওক যে, আৰু খুদিখিনিও প্ৰায় সিজিয়ে গৈছে। আৰু 2 মিনিট টাইম জাল কৰি লোৱাৰ পিছত মোৰ হৈ গ'ল সজনা পাতৰ খাৰ। এয়া চাওক, এয়া চাওক। আৰু এতিয়া মই 1 চামুচ সৰিয়হ তেল এড কৰিম। আৰু সৰিয়হ তেলখিনি এড কৰাৰ পিছত মই গেছটো বন্ধ কৰি দিম। আৰু হৈ গ'ল মোৰ আজি সজনা পাতৰ খাৰ। এয়া চাওক, কালাৰটো কি ধুনীয়া হৈছে।
তো ফ্ৰেণ্ডছ, আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।